এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু। এতিয়াৰ নিবেদন দৃষ্টিপাত। আজিৰ বিষয় ক্লিনিনেছ জল জীৱন মিছন। সমল ব্যক্তিৰূপে অনুষ্ঠানটিত উপস্থিত আছে অতিৰিক্ত মুখ্য অভিযন্তা চিৰঞ্জীৱ শইকীয়া। অনুষ্ঠানটিৰ আঁত ধৰি এয়া মানস প্ৰতিম শৰ্মা। সমুচতাকে নমস্কাৰ জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠান আৰম্ভ কৰিছোঁ। আজি আমি প্ৰধানকৈ জল জীৱন মিছন আৰু স্বচ্ছতা এই সন্দৰ্ভত কথা পাতিম। আমাৰ সৈতে অসম চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অতিৰিক্ত মুখ্য অভিযন্তা শ্ৰীযুত শইকীয়া ডাঙৰীয়া সমল ব্যক্তি হিচাপে উপস্থিত আছে। আমি তেখেতক অনুষ্ঠানলৈ আদৰণি জনালোঁ। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, জল জীৱন মিছন বৰ্তমান অসমত কি পৰ্যায়ত আছে? ধন্যবাদ শইকীয়া ডাঙৰীয়া এইটো সুবিধা মোক দিয়াৰ কাৰণে। অসমৰ যিসকল শ্ৰোতাবন্ধু আছে সেইসকলৰ লগত মই পোনপটীয়াকৈ সম্পৰ্ক স্থাপন কৰাৰ এই সুবিধাটো মোক দিছে আপোনালোকে। ইয়াৰ জৰিয়তে মই নিশ্চয় জনজীৱন মিছনৰ সন্দৰ্ভত ৰাইজৰ মাজত যি সাম্যক ধাৰণা আছে সেই ধাৰণাত মই কিছু অৰিহণা যোগাব পাৰিম। আপোনালোকে জানে যে এইটো ভাৰত চৰকাৰ এখন অভিলাষী মিছন। 2019 চনৰ 15 আগষ্টৰ দিনাখন ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইয়াৰ ঘোষণা কৰিছিলে। পাছত ডিচেম্বৰ মাহলৈ তাৰ ৰূপৰেখা প্ৰস্তুত হৈছিলে। ক'ভিডৰ অতিমাৰীৰ সময়ত কিছু জটিল পৰিছে যদিও এই মিছনখন ঠিক সঠিক দিশতেই অসমত আগবাঢ়িছে। মই অসমৰ ৰাইজক জনাবলৈ পাই মই সুখী হৈছোঁ যে প্ৰাথমিক পৰ্যায়ত যি আমাৰ কাম কাজ জল জীৱন মিছনৰ অধীনত তাৰ প্ৰথম ভাগটোত আমি লৈছোঁ, আমি তিনিটা ভাগত আচলতে আঁচনিখন লৈছোঁ তিনিটা ভাগত। প্ৰথম ভাগটো হ'ল ইতিমধ্যে স্থাপিত হোৱা যিখিনি আঁচনি আমাৰ আছে, সম্পূৰ্ণ হোৱা আঁচনি সচল হওক বা বিকল হওক, সেই আঁচনিসমূহক কাৰ্যক্ষম কৰি তুলি তাৰ দ্বাৰা প্ৰত্যেক মানুহৰ ঘৰে ঘৰে খোৱা পানী যোগানৰ ব্যৱস্থা সুনিশ্চিত কৰা। কাৰণ মোক জল জীৱন মিছনৰ মূল কথাটোৱে হৈছে প্ৰত্যেকৰে ঘৰতে পানী, হাৰ ঘাৰ নল সে জল, প্ৰত্যেকৰ ঘৰত নলৰ দ্বাৰা খোৱা পানী যোগান দিয়াৰ এটা ব্যৱস্থা। গতিকে যিখিনি ইতিমধ্যে সম্পূৰ্ণ হোৱা আঁচনি আছে, বহুত পুৰণা আঁচনিও আছে, 20 বছৰীয়া পুৰণি আঁচনি আছে, 15 বছৰীয়া আছে, এনেকুৱা পুৰণি আঁচনিবিলাক আমি প্ৰথমতে তাক সক্ষম কৰিব লাগিব। সেইটো আমাৰ 1 নম্বৰ টাৰ্গেট। 2 নম্বৰ টাৰ্গেট হ'ল কিছুমান আঁচনি দেখিব যে কাম চলি আছে, এতিয়া সম্পূৰ্ণ হোৱা নাছিলে, সেই আঁচনিখিনিকে এইবছৰত আমি সম্পূৰ্ণ কৰি উঠিও তাক কাৰ্যক্ষম কৰিব লাগিব, 2 নম্বৰ টাৰ্গেট। 3 নম্বৰ টাৰ্গেট হ'ল তাৰপিছত যিবিলাক অঞ্চল এই 2 আঁচনিৰ দ্বাৰা মানে কভাৰ কৰিব নোৱাৰোঁ, সামৰি ল'ব নোৱাৰোঁ, তেনেকুৱা ঠাইত নতুন আঁচনি স্থাপন। এইটো বছৰত আমি বেছিকৈ নতুন আঁচনি স্থাপনৰ ফাললৈ আমি যোৱা নাই, নতুন আঁচনিৰ ফালে গৈছোঁ আকৌ, য'ত খোৱা পানীৰ গুণাগুণত কিবা সমস্যা আছে সেই বিষয়টো আমি পাছত চিন্তা কৰিম, আৰ্চেনিক আৰু ফ্লুৰাইড ইত্যাদিৰ কথা আছে। এতিয়া আমি ৰেট্ৰফিটিঙৰ জৰিয়তে অসমত এই বছৰটোত আমি 6,520 আঁচনি আমি ইতিমধ্যে অনুমোদন লাভ কৰিছোঁ ভাৰত চৰকাৰৰ পৰা। এইটো বছৰতে আমি 3 বাৰ অনুমোদন লাভ কৰিছোঁ ভাৰত চৰকাৰৰ পৰা। সেই 3 বাৰতে আমি মুঠতে সম্পূৰ্ণ হৈ যোৱা আঁচনি 6,520 অনুমোদন আমি লাভ কৰিছোঁ আৰু তাৰ কাৰণে প্ৰায় তাৰ পৰা আমি প্ৰায় 18,20,000 মানুহৰ ঘৰত আমি পানী দিব পাৰিম বুলি আমি আশা কৰিছোঁ। তাৰপিছতে আমি নিৰ্মীয়মান অৱস্থাত থকা আঁচনি হ'ল 1590। এই 1590 আঁচনিৰ কাৰণেও আমি ইতিমধ্যে অনুমোদন লাভ কৰিছোঁ। গতিকে সেইফালৰ পৰা চাবলৈ গ'লে ইতিমধ্যে সম্পূৰ্ণ হৈ থকা বা কাম চলি থকা 8,110 আঁচনিৰ সবলীকৰণৰ কাৰণে আমি ইতিমধ্যে ভাৰত চৰকাৰৰ পৰা অনুমোদন লাভ কৰিছোঁ আৰু মুঠ ধনৰাশি আমাৰ এতিয়ালৈকে আমাৰ অনুমোদিত ধনৰাশিৰ পৰিমাণ হ'ল 4,809 কোটি টকা, প্ৰায় 10 বুলিয়ে ক'ব পাৰি। সিমান কোটি টকাৰ অনুমোদন ইতিমধ্যে আমি লাভ কৰিছোঁ, অৰ্থাৎ 4,810 কোটি টকাৰ অনুমোদন এই আঁচনিখনৰ যোগেদি আমি লাভ কৰিম। আৰু ইয়াৰ যোগেদি আমি এটা হিচাপ কৰি উলিয়াইছোঁ যে আমাৰ সম্পূৰ্ণ হৈ থকা আঁচনিৰ পৰা আমি প্ৰায় মই ইতিমধ্যে কৈছোঁ যে 18.2 লাখ আমি মানুহৰ ঘৰত পানী দিব পাৰিম আৰু যিখিনি স্কিমৰ কাম চলি আছে
তেওঁলোক সেইখিনি আঁচনিৰ পৰা অৰ্থাৎ 1590খন আঁচনিৰ পৰা আমি 580,000 মানুহৰ ঘৰত আমি পানী দিব পাৰিম। গতিকে অল টুগেডাৰ আমি 24,00,000 মানুহক আমি পানী দিব পাৰিম। এইটো আমাৰ প্ৰথম লক্ষ্য। সেইখিনি লক্ষ্যখিনিৰ ওপৰত আমাৰ কাম চলি আছে। ইতিমধ্যে এই যিখিনি সম্পূৰ্ণ হোৱা আঁচনি, যিখিনি 6,520খন আঁচনিৰ কথা মই ক'লোঁ, তাৰ অধিকাংশতে ৱৰ্ক অৰ্ডাৰ দিয়া হৈ গৈছে। এইটো এটা বৃহৎ কাম। ৱৰ্ক অৰ্ডাৰ দিয়াৰ পৰ্যায়টোলৈ যোৱাটো এটা বৃহৎ কাম, বৰ জটিল এটা পৰ্যায়। কিমান মানুহক আমি কাম দিব লাগিব, তাক সম্পূৰ্ণ নীতি নিয়মৰ মাজত কৰিব লাগিব, কিন্তু সেই কাম প্ৰক্ৰিয়াখিনি কাম চলি আছে। ইতিমধ্যে কাম চলি আছে আৰু ৱৰ্ক অৰ্ডাৰবিলাকো দিয়া হৈ গৈছে। আমি আশা কৰিছোঁ যদি অসমত কেনেবাকৈ নিৰ্বাচন হয়ো, এই আঁচনিবিলাকৰ কাম কিন্তু চলি থাকিব, কাৰণ কাম চলি ইতিমধ্যে আৰম্ভ হৈ গৈছে, কিছু অসুবিধা পাইছোঁ যদিও। গতিকে সেই হিচাপৰ পৰা চাবলৈ গ'লে জল জীৱন মিছনৰ যি প্ৰাৰম্ভিক কাম কাজ, কিন্তু অসমত ঠিকমতে আৰম্ভ হৈছে, অলপ দেৰি হৈছে। ক'ভিড অতিমাৰীৰ কাৰণে কিছুমান আমাৰ বাধা আহিলে, আমি যিমান আগতে এইখিনি কাম কৰিব লাগিছিলে সিমান আগতে আমি কৰিব নোৱাৰিছোঁ, সত্য কথা। কিন্তু 4,110খন আঁচনিৰ কাম আমি হাতত ল'লোঁ আৰু তাৰ জৰিয়তে আমাৰ 4,810 কোটিৰ কাম আমি ভাৰত চৰকাৰৰ পৰা আনিলোঁ। সেইখিনিতে আমাৰ সফলতা। এগৰাকী শ্ৰোতাই ফোন কৰিছে, আমি ফোনটো লৈছোঁ। হেল্ল' হেল্ল' নমস্কাৰ। হয় নমস্কাৰ, আপুনি ক'ৰ পৰা ক'লে? মই বৰ্ষাজুলি বাক্সা ডিষ্ট্ৰিক্টৰ পৰা কৈছোঁ, মতিউৰ ৰহমানৰ ক'লোঁ মই। হয় হয়, আপোনাৰ প্ৰশ্নটো সোধক। তাৰমানে এই আমাৰ ইয়াতে বাক্সা ডিষ্ট্ৰিক্টত কিছুমান জেগাত হৈছে জল জীৱন যিটো পানীৰ সমস্যাটো কিছুমান জেগাত হৈছে, কিন্তু আমি তামোলপুৰ সমষ্টিত আমাৰ ইয়াতে হোৱা নাই। আৰু ছাৰ দ্বিতীয়টো প্ৰশ্ন হ'ল, তাৰমানে আমি যেতিয়া এই দমকলটো হেণ্ডপাম্প যিটো কোৱা হয়, হেণ্ডপাম্প দমকল বুলি কয়, এইটো তাৰমানে আমাৰ ইয়াত তাৰমানে আইৰণ বেছিকে আছে, কিমান ফুট গেৰা কৰিব লাগে, তাৰমানে পাইপটো দিব লাগে, অকণমান জনাব নেকি? ধন্যবাদ ডাঙৰীয়া। মই প্ৰথমতে কৈছোঁ যে প্ৰথমিক এই বছৰত আমি যিবিলাক ইতিমধ্যে য'ত আঁচনিবোৰ স্থাপন হৈ আছে সেই আঁচনিবিলাকত কাম আমি কৰিছোঁ। তামোলপুৰৰ আপুনি যিটো অঞ্চলৰ হয়তো কথা কৈছে, সেই অঞ্চলত হয়তো পুৰণা আঁচনি নাই বা আছে যদিও হয়তো এতিয়ালৈকে তাত কাম আৰম্ভ কৰিব পৰা নাই। মই ইতিমধ্যে কৈছোঁৱেই 8,110খন আঁচনিত অনুমোদন লাভ কৰিছোঁ, কিন্তু সম্পূৰ্ণ সকলোবিলাক আঁচনিত আমি টাচ কৰিবগৈ পৰা নাই, কাম আৰম্ভ হোৱা নাই। গতিকে নতুন আঁচনিৰ কাম কিন্তু আমি এতিয়ালৈকে হাতত লোৱা নাই। এতিয়া তামোলপুৰ অঞ্চলক বাদ দিলে মুছলপুৰৰ ফালে মন কৰে, যদি আপুনি বাক্সা জিলাৰ মুছলপুৰৰ ফালে বেছি কাম হৈছে, কাৰণ তাত পানীত ভূগৰ্ভৰ পানীত আৰ্চেনিকৰ প্ৰভাৱ আছে। গতিকে তাত আমি বেলেগ ধৰণৰ কিছুমান প্ৰগ্ৰেমৰ জৰিয়তে তাত কাম কৰিছোঁ। গতিকে আপুনি নিশ্চিন্ত থাকক যে জল জীৱন মিছনৰ অধীনত 2024চনৰ ভিতৰত আপোনালোকৰ ঘৰত পানী পাবগৈ। 2021চনত নাপাব পাৰে, 22চনত নাপাব পাৰে, কিন্তু 24চনৰ ভিতৰত আপুনি নিশ্চিত থাকক যে পানী আপোনাৰ ঘৰত পৰিব। আৰু যেতিয়া ঘৰত আপোনাৰ ঘৰত পানী পৰিব, তেতিয়া আপুনি টিউবৱেলৰ আইৰণ থকা পানী নাখালেও হ'ব, প্ৰথম কথা। দুই নম্বৰ কথা, তেনেকুৱা কোনো থাম ৰুল নাই, তেনেকুৱা ধৰণৰ কোনো কথা নাই যে কিমান দত আইৰণ থাকিব, কিমান দত আইৰণ নাথাকিব। যদি আপোনাৰ অঞ্চলত ভূগৰ্ভৰ তলত যদি আইৰণ আছে, তেতিয়াহ'লে আপুনি আইৰণ পাবই। আৰু সাধাৰণতে অসমৰ ভূগৰ্ভ পানীত আইৰণৰ পৰিমাণ বেছি থাকে, সাধাৰণতে গোটেই অসমতেই ক'ব পাৰি যে আমাৰ যিটো 1 মিলিগ্ৰাম পাৰ লিটাৰ আইৰণ থকালৈকে আমি খাব পাৰোঁ, তাতকৈ বেছি থাকিলে আমি খাব নালাগে। কিন্তু অসমত যিটো পানীৰ আমি গুণাগুণ দেখিছোঁ তাত কিন্তু আইৰণ প্ৰত্যেক প্ৰায় আছেই। গতিকে পৰাপক্ষত সেইকাৰণেই এনেকুৱা ধৰণৰ আঁচনি মিছন লৈ অহা হৈছে, যাতে আপুনি আইৰণ থকা টিউবৱেলৰ পানী খাব নালাগে, আপুনি নিজৰ ঘৰতে বহি সুন্দৰ বিশুদ্ধ খোৱা পানী, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী আপুনি ঘৰতে বহি লাভ কৰিব। হয়, আপুনি প্ৰসংগভাৱে উল্লেখ কৰিলে, এতিয়া 2024চনৰ ভিতৰত যি লক্ষ্য আছিলে সেই লক্ষ্য পূৰণ কৰাত সফল হ'বনে? এইটো এটা বৰ ডাঙৰ প্ৰশ্ন আচলতে, কাৰণ যিটো বিষয় এই বিষয়টো মানে প্ৰত্যেকৰে ঘৰে ঘৰে খোৱা পানী যোগান দিয়াৰ যিটো বিষয়, কাৰিকৰী দিশৰ পৰাই হওক, আৰ্থিক দিশৰ পৰাই হওক, যথেষ্ট জটিল। কিন্তু হ'লেও আমি এক প্ৰণালীবদ্ধ পদ্ধতিৰে আগবাঢ়িছোঁ, কাৰণ আমি ইতিমধ্যেই 5 বছৰৰ কাৰণে এখন তালিকা মানে আঁচনি যুগুত কৰি উলিয়াইছোঁ। সেই আঁচনিৰ জৰিয়তে আমি কোন বছৰত কিমান আঁচনিৰ কাম কৰিম, তাৰ পৰা কিমান আমি টেপ লাভ কৰিম, সেইখিনি আমি কৰি উলিয়াইছোঁ ইতিমধ্যে। কাৰণ আমাৰ অসমত আমাৰ প্ৰাথমিক যিটো জৰীপ আছে, যিটো আমি AIMSত আপলোড কৰি ৰাখিছোঁ, আমাৰ প্ৰায় 63,00,000 মানুহৰ ঘৰত আমি পানী দিব লাগিব 2024চনৰ ভিতৰত। তাৰে 63,00,000ৰ ভিতৰত আপোনালোকে দেখিলে যে 24,00,000ৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰস্তুত কৰা হৈ গ'ল।
তাৰমানে আৰু থাকিলে 40 লাখ, এটা বাকী 40 লাখ বা 39 লাখ, এই 39 লাখ মানুহৰ ঘৰত পানী দিবৰ কাৰণে নতুন আঁচনি গ্ৰহণ কৰিব লাগিব। আৰু সাধাৰণতে এতিয়া আমাক আমাৰ এটা মানে ব্যৱস্থা কৰিছোঁ যে এখন নতুন আঁচনি যাতে এবছৰৰ ভিতৰত আমি কমপ্লিট কৰিব পাৰোঁ, এই পুৰণা আঁচনিবিলাক 3 মাহৰ ভিতৰত কমপ্লিট কৰাৰ আমাৰ টাৰ্গেট লৈছোঁ। গতিকে তেনেকুৱা ধৰণে চাবলৈ গ'লে আমি 2024 চনৰ ভিতৰত সকলো মানুহকে পানী দিয়াৰ ক্ষেত্ৰত মানে সম্পূৰ্ণ আশাবাদী। হয়তো খুব কিছুমান চেলেঞ্জিং কিছুমান এৰিয়া আছে, যেনে ধৰক আমাৰ অসমৰ কিছুমান ঠাইত ধৰক চৰ অঞ্চলত কিছুমান মানুহে বাস কৰে যি আকৌ একেটা একেটা চৰতে বাস নকৰে, মাইগ্ৰেটৰী নেচাৰ। আজি চৰটো ইয়াত আছে, কাইলৈ অহা বাৰিষাৰ পিছত দেখিব যে বানপানীৰ পিছত চৰটো বেলেগ ক'ৰবালৈ গুচি গ'ল, তেওঁলোকৰ লগে লগে তালৈ মাইগ্ৰেট কৰে, তেনেকুৱা মানুহৰ কাৰণে অকণমান অসুবিধা আহি পৰিব। ঠিক তেনেকৈ আমাৰ পাহাৰত যিবিলাক ভাই ভনী আমাৰ বসবাস কৰে তেওঁলোকৰ ক্ষেত্ৰতো কিছু চেলেঞ্জ আমাৰ আহিব। কিন্তু আমি ভাবিছোঁ যে যিটো নৰ্মেল যিটো ব্ৰহ্মপুত্ৰ ভেলী বা বৰাক ভেলী বা তেনেকুৱা ধৰণৰ জেগাত আমি প্ৰায় 100% নিশ্চিত যে 2024 চনৰ ভিতৰত আমি পানী দিব পাৰিম। কাৰণ এতিয়ালৈকে আমাৰ ধাৰণা হৈছে যে মানুহে খুব ভালকৈ কাম কৰিবলৈ আগবাঢ়ি আহিছে, আমি প্ৰণালীবদ্ধভাৱে আগবাঢ়িব পাৰিছোঁ আৰু যিধৰণে আমি পৰিকল্পনা যুগুত কৰিছোঁ সেইমতে আমি আগবাঢ়িছোঁ। আৰু কোভিডৰ অতিমাৰীৰ মাজতো আমি কাম কৰিছোঁ, তেনেকুৱা আমি কোনো কামত ঢিলাই দিয়া নাই। হ'লেও এইবছৰ আমি যিটো টাৰ্গেট যিটো লক্ষ্যত উত্তীৰ্ণ হ'ব লাগে, কাৰণ এইবছৰ আমাৰ 13 লাখ আমাৰ 13 লাখৰ লক্ষ্য স্থিৰ কৰি থোৱা আছে। কিন্তু 13 লাখ নোৱাৰিলেও আমি চাইছোঁ যে আমি অন্তত 9 লাখ এইবাৰ পাম, অৰ্থাৎ 4 লাখৰ হয়তো এটা ঘাটি আমাৰ এইবছৰ থাকিব পাৰে। দিছ ইজ বিকজ অফ মানে এই কোভিড মহামাৰী বুলিয়ে মই ক'ব লাগিব, অতিমাৰীৰ ক্ষেত্ৰত অকণমান আমাৰ অসুবিধা হৈছে যোগাযোগ ব্যৱস্থাৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে। গতিকে আদাৰৱাইজ আৰু নিশ্চয়কৈ নিৰ্বাচনীৰ এটা প্ৰভাৱ হয়তো অলপমান সময়ৰ কাৰণে থাকিব, যদিও সেইটো আমি ইতিমধ্যে আমি তাৰ কাৰণেও পৰিকল্পনা যুগুত কৰিছোঁ যাতে সি আমাক বেছি প্ৰভাৱিত কৰিব নোৱাৰে। তথাপিতো আমি আশাবাদী যে 2024 চনৰ ভিতৰত আমি ইয়াৰ লক্ষ্যত উপনীত হ'ব পাৰিম। আন এগৰাকী শ্ৰোতাই ফোন কৰিছে, হেল্ল' নমস্কাৰ। হ্যাঁ নমস্কাৰ, মই দৰং জিলাৰ নেকপাৰা গাঁও নিপেন চৰে ক'লো। হয় চৰে ডাঙৰ, নমস্কাৰ। আমাৰ পঞ্চায়ত পৰা উতলা। হয় হয়, আমাৰ যিটো জল জীৱন মিছন আঁচনি যিখন, এতিয়াতো যোৱাবেলি যিখিনি আমাৰ কোভিড মহামাৰীৰ ক্ষেত্ৰতো বহুতে মানে বহুতে অসুবিধাৰ ক্ষেত্ৰত নাপালে, কিন্তু এইবছৰ যাতে এই গাঁওখনত আমাৰ নেকপাৰা যিখন গাঁও উতলা পঞ্চায়ত 13 লাখ 19 লাখ কিবা হ'ব বুলি মোক পঞ্চায়তৰ সভাপতিয়ে মোক ক'লে, মানে হেৰিত অন্তত জল জীৱন মিছনটো আপুনি ভৰাই দিয়াৰ ব্যৱস্থা কৰিব। মোৰ এটা অনুৰোধ থাকিল আপোনাৰ ওচৰত, গাঁওখনৰ নামটো পঞ্চায়তৰ নামটো যাতে আপুনি নাপাহৰে, এইটো কোনোবা নিদিলেও যাতে আপুনি দিয়ে, এই জল জীৱন মিছনটো সোমাই দিয়ে। ধন্যবাদ চহৰীয়া ডাঙৰীয়া, আপুনি উতলা গাঁও পঞ্চায়তৰ পৰা ক'লে। ইতিমধ্যে মই উল্লেখ কৰিছোঁৱেই যে যদি আপোনালোকৰ গাঁও পঞ্চায়তত যিখিনি পুৰণি আঁচনি আছে সেই আঁচনিখিনিৰ কাম প্ৰথমতে হ'ব, কিন্তু আৰু কোনো এখন আঁচনিৰ কামেই বাদ পৰি নাযায়। তাৰপিছত পৰ্যায়ক্ৰমে আমি নতুন আঁচনি ল'বলৈ আমি আগবাঢ়িম। এইবছৰ আমি বেছিকৈ পুৰণা আঁচনিৰ ওপৰত বেছি দৃষ্টি নিবদ্ধ কৰিছোঁ, কিন্তু অহা বছৰকে আমি নতুন আঁচনি ল'ম। কিন্তু আমি নিশ্চয়কৈ আপোনালোকৰ গাঁওখনৰ কথা মনত ৰাখিম উতলা গাঁও পঞ্চায়তৰ অন্তৰ্গত। আপোনাৰ ফোনৰ কাৰণে ধন্যবাদ জনাইছোঁ। মই আন এগৰাকী শ্ৰোতাই ফোন কৰিছে, আমি পুনৰ ফোনটো লৈছোঁ। হেল্ল' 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 হয়, আপোনাৰ পৰিচয় দি ছাৰক প্ৰশ্নটো সোধক। মই শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ পৰা কৈছোঁ, মোৰ নাম বিজয় ভাট। হয়, মোৰ প্ৰশ্নটো হৈছে আগতে যে এই অনুষ্ঠানটো হৈছিলে পানী দিয়াৰ, গতিকে আমি যোনটো অঞ্চলত বাস কৰোঁ মনোজুলিত, এতিয়ালৈকে কিন্তু আমাৰ পঞ্চায়তত পানীৰ বাবে কোনো ধৰণৰ ফৰ্মো দিয়া নাই বা পানীৰ বাবে কোনো ধৰণৰ নামো লোৱা নাই। আপোনালোকে যদি অকণমান এইটোৰ ব্যৱস্থাটো যদি লয় আমাৰ ঢেকীয়াজুলি অঞ্চলৰ বাবে তেতিয়াহ'লে ভাল হ'লে হয়। আচ্ছা, আপোনাক মই ধন্যবাদ জনাইছোঁ ভট ডাঙৰীয়া। আমাৰ আচলতে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ অভিযান চলা নাই যে আপোনাৰ নাম ল'ব লাগিব, আপুনি কিবা ফৰ্ম ফিল আপ কৰিব লাগিব, তেনেকুৱা কোনো কথা নাইকিয়া। আপুনি স্বভাৱগতভাৱে পানী পাব, মুঠতে কথা হ'ল আমি ইয়াত অলপমান ধৈৰ্য ধৰিব লাগিব। এতিয়া গোটেই ভাৰতবৰ্ষ বা গোটেই অসমখন আমি কৈছোঁ যে 2024 চনৰ ভিতৰত তাক আমি
সম্পূর্ণ করি এটা 21 আরম্ভ হয়েছে 21 22 23 24 আমার হাতত 4টা বছর আছে আর 24 সনের মাঝভাগত যেটা হবো 3.5 বছর আমার হাতত আছে গতি সেই 3.5 বছর আমি অকমান হব হয়তো কোনোবাটো ঠাইত এবছরের ভিতর হব কোনোবাটো হয়তো দুবছরের ভিতর হব কোনোবাটো 3 বছর হব কোনোবাটো একদম শেষ সময়ত হব গতি আপনি মই এটাই কও যে আপনি চিন্তা করব না কোনো ফর্ম আপনি নাম দাখিল করব না কোনো নাম আপনি দিব না যেতিয়া আপনার গাঁত যেটা খাওয়া পানি যোগানোর ব্যবস্থাটো আরম্ভ হব তারপর অটোমেটিকলি আপনাদের পানি পাব আর গাঁ পঞ্চায়েতে তার মানে তদারকি করব গতি সেই বিষয়ে আপনি নিশ্চিন্ত থাকবলে মানে আপনার অনুরোধ জানাইছো আর এই সম্পূর্ণ প্রক্রিয়া বিনামূলীয় হব না সম্পূর্ণ প্রক্রিয়াটা ঠিক বিনামূলীয় বলে মানে কম নুখোজো কিন্তু হলেও কোনো মাচুল তেনেকে সরকারে নলয় কিন্তু আসনিখন সম্পূর্ণ হয়ে উঠার পিছত তার রক্ষণাবেক্ষণ বা চলাই নিবর কারণে যে পুঁজি দরকার হয় সেই পুঁজি উপভোক্তা সকলের মাজের আহিব লাগিব কারণ কেবল সরকারের অনুদান বা সরকারি ধনের এখন আসনি জিয়াই রাখব নয় এখন আসনি যদি আমি জিয়াই রাখবলে বিচার তাত উপভোক্তা সকলে যোগদান করব কিন্তু ইয়াতো একটা কথা আছে যে এখন আসনি কিন্তু সম্পূর্ণ হওয়ার পিছতে সেই আসনিখনের প্রকল্প ব্যয়ের শতকরা দহভাগ সরকারে সেই উপভোক্তা সমিতিখিনির হাতত কিন্তু ব্যাংকত জমা দিব অর্থাৎ যদি মই 50 লাখ টাকা এখন আসনি প্রস্তুত করো সেখন যদি মই সম্পূর্ণ করো সরকারে আসনিখন সম্পূর্ণ হওয়ার লগে লগে 5 লাখ টাকা দিব আসনিখন চলাই রাখবর কারণে অর্থাৎ আসনিখনত যদি কিবা বিসঙ্গতি হয় বিজুতি ঘটে সেই 5 লাখ টাকায় কাম করব লাগিব কিন্তু দৈনন্দিন যেখানে খা খরচ নতুবা বিজুলি বাতির যে খরচ হব পারে ডিজেলের যে খরচ হব পারে বা তাত কাম করা এজন মানুষের কারণে যে মজুরির কারণে খরচ হব পারে তেনেকা ধরনের সর সুরা খরচের খিনি কিন্তু উপভোক্তা সকলে নিজের প্রায় উলিয়াব লাগিব আর মই ভাবো সেইটা খুব দরকারি কারণ চেঞ্জ অফ ওনারশিপ বলে যে কয় মালিকী স্বত্বর যে অনুভব সেই অনুভবটা আমার মানুষের মাজলে যেটা আহিব হিতাধিকারী সকলের বা উপভোক্তা সকলের মাজলে তেতিয়াহে সরকারি আসনিবিল কিন্তু সফল হব নহলে কেবল সরকারি অনুদানের উপর ভিত্তি করে সরকারি বিষয়ের উপর মানে ভেজা দি কোনো এখন আসনি আমি চলাই রাখব নয় মানে অংশদারিত্ব লাগবে অংশদারিত্বটা নিশ্চয় লাগবে হয় আন এগারী শ্রোতায় ফোন করেছে হ্যালো আচ্ছা মই গুৱাহাটীৰ পৰাই কলো দেই মই হেমন্ত গোস্বামীয়ে কৈছো মোৰ কথাটো হ'ল প্ৰথম কথা যিটো প্ৰধানমন্ত্ৰী জল জীৱন মিছনৰ সেই বিষয় কৈ আছে তাত প্ৰথমতে মই এটা কথা তেখেতৰ নোটিচত আনিব খুজিছো তেখেতসকলে যিটো এইবিলাক আঁচনি কাৰ্যকৰিতা সম্বন্ধে বা হেৰি তেখেতসকলে বাৰু ফিডবেকবিলাক ক'ৰ পৰা লয় এনেই যিটো দেখিছো মানে হেৰি এটা পৰিসংখ্যাত আগতে পাইছিলো যে মাত্ৰ 20% মান হেৰিয়ে পপুলেশ্যনে কাহৰ হৈছে এতিয়ালৈকে অথচ টাৰ্গেট বহুতো আছে ইমান টাৰ্গেট হেৰি 24ৰ ভিতৰত কেনেকৈ কমপ্লিট কৰিব আৰু সাধাৰণতে দেখা যায় যে টিভি নিউজত প্ৰায়ে এই পানী যোগান আঁচনি গ্ৰাম্যাঞ্চলৰ পানী যোগানৰ আঁচনি অতি এটা মানে বেয়া হেৰি এটা ছবি এটা দেখাই থাকে সেইবিলাক বাৰু তেখেতসকলৰ যদি পাব্লিক ৰিলেশ্যনছ অফিচাৰ আছে তেওঁলোকৰ নটিচত আনি সেইবিলাক তেখেতসকলে কণ্ট্ৰাডিক্ট কৰা বা সেইবিলাকৰ হেৰি ব্যৱস্থা লোৱাৰ বিষয়ে হেৰি কৰে নকৰে চিন্তা কৰে নকৰে আৰু দ্বিতীয় প্ৰশ্ন এটা হ'ল মই সৰ্বদাময়ে হেৰি ক'ব খুজিছো যে যেনেকৈ অসমৰ গ্ৰাম্যাঞ্চলত এই পানী যোগ পানী খোৱা পানীৰ সমস্যা তেনেকৈ গুৱাহাটীটো আৰু ডাঙৰ সমস্যা গতিকে মই আপোনাক এটা অনুৰোধ কৰোঁ আপুনি এই যে গুৱাহাটীৰ পানী যোগানৰ কাৰণে যিটো জল বোৰ্ড এই জল বোৰ্ডক এদিন আপুনি যেনে তেনে আনক আৰু 1 ঘণ্টা প্ৰগ্ৰেম এটা কৰক কাৰণ এই জল বোৰ্ডে আমাক খাই দিছে একেবাৰে শেষ কৰি দিছে আপুনি এটা হেৰি কৰিব পাৰে যে মানুহে কি আপোনাৰ ডিপ টিউবেল বহাই লাখ লাখ টকা খৰচ কৰি আছে যদি সেই টকা যদি কিবা এটা মানে অংশও যদি চৰকাৰে সংগ্ৰহ কৰাৰ ব্যৱস্থা কৰি যদি পানী যোগানৰ হেৰি কৰিলে হয় আজি এই গেমন ইণ্ডিয়া আজি আপোনাৰ আগৰ কংগ্ৰেছৰ দিনৰ চৰকাৰৰ সময়তে এবাৰ নবীন বৰুৱা কি আছিল নে কি তেওঁ আছিল জল বোৰ্ডৰ হেৰি সভাপতি তেখেতে এবাৰ পশ্চিম গুৱাহাটীৰ উদ্ঘাটন কৰিছিল এই পানী যোগান আঁচনি আকৌ বোলে এতিয়া আজি কিছুদিন আগত এই পশ্চিম গুৱাহাটী তাৰমানে মাজত আৰু সেই কিমান বছৰ গ'ল হিচাপ নাই আকৌ এতিয়া পশ্চিম গুৱাহাটীহে উদ্বোধন কৰিছে আৰু সেইবিলাক এতিয়া নেটত দি থৈছে
কিন্তু এই যে দক্ষিণ পূব গুৱাহাটী একো নাই নেটত, ইমান চাৰ্জ কৰিলো নহয় কিন্তু গোস্বামী ডাঙৰীয়াক মই ধন্যবাদ জনাইছো, তেখেতে গ্ৰামাঞ্চলৰ পানী যোগানৰ বিষয়টো খুব সূক্ষ্মভাৱে অনুধাৱন কৰিছে আৰু সেই কথাটো আমাৰ কোনো ডিমত নাই যে বহুত আঁচনি বিকল হৈ পৰি আছে। কিন্তু এতিয়া আপোনালোকে যদি জল জীৱন মিছনৰ যদি যিটো গাইডলাইন বা যিখিনি নীতি নিৰ্দেশনা আছে, কাৰণ তেখেতে নেটৰ কথা উল্লেখ কৰিছে যিহেতুকে মই বুজি পাইছোঁ যে তেখেতে নিশ্চয় নেট চাৰ্জ কৰে, গতিকে গাইডলাইন অফ জল জীৱন মিছন যদি তেখেতে পঢ়ে তেতিয়াহ'লে তেখেতে বুজি পাব কি ধৰণে এটি এইবাৰ মানে মই দীঘলীয়াকৈ নকওঁ কাৰণ সময়ো কম আছে আৰু বহুত এটা বিশাল বিষয় কেনেধৰণে উপভোক্তাসকলক সংযোগ কৰিবলৈ বিচৰা হৈছে, অংশীদাৰিত্ব নিশ্চিত কৰিবলৈ বিচৰা হৈছে। এখন গা ভিতৰৰ পাঁচপৰা গাঁৱৰ ভিতৰত এখন এটা পানী যোগান আঁচনি যদি বিকল হৈ যায় চহৰৰ সদৰত বোলে সেই কথাটো মোক কাৰ্যালয়ে গমেই নাপায়, কেতিয়াও হয়তো পাঁচদিনৰ পিছতে গম পায়। কিন্তু এতিয়া এনেকুৱা ব্যৱস্থা কৰিবলৈ বিচৰা হৈছে যে যিসকল উপভোক্তা আছে তেওঁলোকৰ অংশদাৰিত্বৰ যোগেদি সেই আঁচনিখন যদি কিবা বিকল হয়ো তাক যদি লগে লগে যাতে পৰ্যক্ষণ কৰে তাৰ সুন্দৰ ব্যৱস্থা আমাৰ গাইডলাইনত দিয়া আছে। মই তেখেতক নিশ্চয়কৈ অনুৰোধ জনাম তেখেতে যাতে গাইডলাইনখন এবাৰ নেটত চাৰ্জ কৰি পেলাই পঢ়িলে। মানে আপুনি বিষয়টো এইটোৱে এই বিষয়টো মানে আমি আলোচনা কৰিবলৈ লৈছোঁ, মানে আজিও নহয় আমি পূৰ্বে এই বিষয়ে আলোচনা কৰিছিলোঁ যে বৰ্তমানৰ যি পৰিস্থিতি জল জীৱন মিছনে সলনি কৰি ডেফিনেটলি কিন্তু গুৱাহাটীৰ বিষয়টো যদিও প্ৰত্যক্ষভাৱে গুৱাহাটীৰ বিষয়টো আপোনাৰ সৈতে জড়িত নহয় তথাপিও জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা গুৱাহাটীত পানী যোগানৰ ব্যৱস্থা আছে নাই? জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা পোনপটীয়াকৈ গুৱাহাটীত আচলতে খোৱা পানী যোগানৰ ব্যৱস্থা আমি নকৰোঁ, পৰাপক্ষত আমি নকৰোঁ, একেবাৰে নাই বুলি মই এইকাৰণেই ক'ব খোজা নাই কাৰণ গুৱাহাটীৰ দাঁতিকাষৰীয়া কিছুমান চুক চুবুৰীত কিন্তু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কিছুমান আঁচনি আছে, বহুত আঁচনি, যিটো আমাৰ গুৱাহাটীত দুটা ডিভিজন আছে, ডিভিজন ওৱান এণ্ড ডিভিজন টু। এতিয়া ডিভিজন টুৰ অধীনত কিছুমান খোৱা পানী যোগানৰ যিবোৰ গ্ৰামাঞ্চলত গাঁও পঞ্চায়তৰ অধীনত নপৰে কিন্তু সেই আঁচনিবিলাক চৰকাৰৰ আমাৰ অসম চৰকাৰৰ পুঁজিৰ দ্বাৰা গঠিত হৈছে, সেইখিনি আচলতে আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে বিভিন্ন আঁচনি কৰিছে, তাতো কিন্তু এখন পৰিচালনা সমিতি আছে, তাৰ সেই আঁচনিবিলাক চলাই নিয়াৰ দায়িত্ব কিন্তু সেই পৰিচালনা সমিতিয়ে লৈছে, সেইকাৰণে কিছুমান আঁচনি খুব ভালকৈ চলি আছে। তাৰ ওপৰঞ্চিও কিছুমান যিবিলাক খুব মানে খুব সংবেদনশীল কিছুমান এৰিয়াত আমি গুৱাহাটী জনস্বাস্থ্য কাৰিকৰী বিভাগে পানী দি আছোঁ, যেনেধৰক মেডিকেল কলেজত আমি গুৱাহাটী আমি পাণবজাৰ যিটো আপুনি দেখিছে সেইটো আচলতে আমাৰ আণ্ডাৰত আহিব নালাগে আচলতে, জনস্বাস্থ্য কাৰিকৰী বিভাগটো প্ৰধানকৈ গাঁও পঞ্চায়তৰ, কিন্তু হ'লেও সেইবিলাক অঞ্চলত এতিয়াও আমি চৰকাৰী পৃষ্ঠপোষকতাত আপোনাৰ মেডিকেল কলেজ আৰু হ'ল কেপিটেল অঞ্চল, আমাৰ ৰাজধানী অঞ্চল, খানাপাৰা, কিছুবিলাক বিশেষ সংবেদনশীল অঞ্চল, তাত আমি কিন্তু পানী এতিয়ালৈকে যোগান ধৰি আছোঁ। আমিও চেষ্টা কৰিম পৰৱৰ্তী সময়ত যে জি এম ডি এ বা জি এম চি কৰ্তৃপক্ষৰ সৈতে যে গুৱাহাটী বিষয়টো লৈ যাতে আমি আলোচনা কৰিব পাৰোঁ, কাৰণ নহয় গুৱাহাটী বিষয়ে সমস্যাৰ সন্মুখীন হৈছে। এতিয়া জে জে এমৰ সৈতে ধৰক যিধৰণে আপুনি ক'লে খোৱা পানী যোগানৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, ইয়াত নিশ্চয় কৰ্মদক্ষতা বৃদ্ধিৰ ক্ষেত্ৰত বা সহায়ক হ'ব বা কৰ্মসংস্থাপনৰ বিষয়টো জড়িত হৈ আছে। এই স্কিল ডেভেলপমেণ্টৰ বাবে আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিছে বা প্ৰত্যক্ষভাৱে বা দিলেও পৰোক্ষভাৱে কিদৰে উপকৃত হ'ব কৰ্মসংস্থাপনৰ ক্ষেত্ৰত? চাওক এতিয়া আমাৰ কথা হ'ল আমি অনুমান কৰিছোঁ যে গোটেই এই সময়ছোৱাত প্ৰায় 25,000 কোটি টকাৰ কাম হ'ব অসমত জল জীৱন, এনে সম্পূৰ্ণ ভাৰততো 360,000 কোটি টকা। গতিকে এতিয়া অসমতে আমি আশা কৰিছোঁ 25,000, কাৰণ এতিয়ালৈকে মই ক'লোঁ প্ৰায় 5,000 কোটি টকাটো আমি অনুমোদন প্ৰথম বছৰতেই লাভ কৰিলোঁ দেখোন। গতিকে এই ধনৰাশি যদি আমি সঠিক ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ইয়াত বহুত উপকৃত হোৱাৰ মানুহ, সাধাৰণতে আপুনি চাব যে পানী যোগান আঁচনিৰ বিষয়ে যদি অকণমান আপুনি সাধাৰণ মানুহে যদি খুব অলপমান সূক্ষ্মভাৱে চায় তাত কিছুমান বিশেষ কাৰিকৰী মানুহৰ প্ৰয়োজন হয়, যেনে প্লাম্বাৰ। এতিয়া প্লাম্বাৰৰ আমাৰ যথেষ্ট অভাৱ আছে, আমাৰ যিকোনো মানুহে গম পাব যে যদি পাইপৰ মিস্ত্ৰী এজন তেওঁ ঘৰলৈ মাতি আনে তেওঁ 1,000 টকাত পকেটৰ পৰা ওলাই যায় নহয় জানো, কিন্তু আমাৰ গোটেই আঁচনিবিলাকতে প্লাম্বাৰৰ দৰকাৰ হ'ব। আৰু অসমত চাব আপুনি প্লাম্বাৰ বস্তুটো নাই, সাধাৰণতে পাইপ মিস্ত্ৰী বহুত কম আছে, গতিকে ৰাজমিস্ত্ৰীও বহুত কম আছে। আপুনি মন কৰিব যে আমি ৰাজমিস্ত্ৰী হ'লে মানে এই ক'ভিডৰ সময়ত আমি দেখিলোঁ যেতিয়া ক'ভিডত কিছুমান মানুহ নিজৰ নিজৰ ঠাইলৈ গুচি গ'লগৈ
পর্বজিত যা শ্রমিক আসে তো আমি ভয়ঙ্করভাবে সমস্যার সম্মুখীন হলো। প্লাম্বার নাই, ইলেকট্রিশিয়ান নাই, আর রাজমিস্ত্রি নাই। ইলেকট্রিশিয়ানটা তথাপিত অলমান আছে, কিন্তু প্লাম্বার আর রাজমিস্ত্রি ক্ষেত্র গতি আমি এই একটা আসলতে এই আমি চিন্তা করার আগে ভারত সরকার নিজেই চিন্তা করেছে, তার কারণে একটা বিস্তৃত ব্যবস্থাবলী দিছে যে আগতেই কৈছে যে এইবিলাক কথা আপনাদের কিন্তু অসুবিধার সম্মুখীন হব। যেতিয়া একে সময়তে এই আজি 8000 আসনির কাম চলিব, তা কোরপর আমি ইমান দক্ষ শ্রমিক পাম। গতি সেই কারণে আমাকে কলে যে আপনাদের প্রধানমন্ত্রীর দক্ষতা যেটু বিকাশ কেন্দ্র আছে তেওঁলোকের সহযোগত আপনাদের কিছু প্লাম্বার তৈয়ার করক, কিছু রাজমিস্ত্রি তৈয়ার করক, ইলেকট্রিশিয়ান তৈয়ার করক, তারপর হচ্ছে পাম্প মেকানিক, কারণ পাম্প বহুত লাগিব। গতি এনেকা ধরনের যা ক্ষেত্র আমার মানুষ লাগে সেই মানুষখিন ক্ষেত্র প্রশিক্ষণের ব্যবস্থা করবলে কলে, আর সেইমতে আমি কিন্তু প্রশিক্ষণের ব্যবস্থা প্রত্যেক জেলাতে এতালেক আমি প্রশিক্ষণ প্রাথমিক পর্যায়ে একটা প্রশিক্ষণ আমি দিল দি আছো, আর লাহে লাহে আমি পর্যায়ক্রমে এটা আমি প্রথম প্রশিক্ষণ কই দিছো যা মানুষের অলমান কাম জানে, ধর আমার ডিপার্টমেন্টতে কাম করে, এনেকা মানুষ আছে আমার ডিপার্টমেন্টতে কাম করে, পুরাকে কামটো নেজানে, দেখি দেখি শিকিছে, এতিয়া আমি ফর্মেল এডুকেশন একটা দিছো 4-5 দিনিয়া বা 6 দিনিয়া একটা প্রোগ্রাম দি পেলায় তারপর এখন সার্টিফিকেট দিছো, সেই সার্টিফিকেট দিলে কি হব নিজের একটা আত্মবিশ্বাস বাড়ব যে মানে সার্টিফাইড এজন মানে দক্ষ মেকানিক, গতি আমি ধরনের এখন সার্টিফিকেট দি আমি মনোবল বড়াইছো। ইয়ার পিছত হয়তো শেষের পর্যায়ত আমি তিনিমহিয়া কার্যক্রমলেও যাম যে একেবারে একো নজনা এজন মানুষক লো পেলে যাতে আমি এজন দক্ষ মেকানিকই হোক বা প্লাম্বারই হোক তেন ধরনের এজন মানুষ গড়ি তুলবলে চেষ্টা করি, আর ডেফিনেটলি এই ধনের সিংহভাগ যোগেদে নিজের আয়ের হেরিয়ালে নিব পারিব। পুনপটিয়াক ঠিক এপয়েন্টমেন্ট লেটার হিসাবত কিনা চাকরি ইয়াত ওলাব তেনেকা ধরনের মানে ধারণা কিন্তু রাখবলে মানে নক, তার সলনি পরোক্ষভাবে কিন্তু আমি যদি 25,000 টাকার একটা প্যাকেজ হয় যদি আমার ইয়াত খরচ হয় ডেফিনেটলি তার সিংহভাগ যাকে আমার রাখব পারে মানুষ তার ব্যবস্থা হয়ে যাব, আর পরোক্ষভাবে আমার কর্মসংস্থাপনের বহুত রাস্তা ওলাব। আন এক বিষয় হল যে যথেষ্ট সংখ্যক শিক্ষানুষ্ঠান খাওয়া পানির অভাব, বিশুদ্ধ খাওয়া পানির অভাব, গতি স্কুল সমূহকে আপনার সংযোগ হয় হয় এইটুতে একটা বড় গুরুত্বপূর্ণ কথা, কারণ ভারত সরকারে শিশুসলক স্কুলতেই হোক বা অঙ্গনবাড়িতেই হোক সুস্বাস্থ্যর ক্ষেত্র বিশেষ দৃষ্টি রাখিছে, গতি সেই ক্ষেত্রে এটা কি হল 2020 চনের মানে 2 অক্টোবর দিনা প্রধানমন্ত্রী ডাঙরিয়া একটা ঘোষণা করলে যে অহা 100 দিনের ভিতর প্রত্যেক স্কুলতে খাওয়া পানি যোগান ব্যবস্থাটো মানে নিশ্চিত করব লাগে, ঠিক অকল দমকল নহয় বুয়তি পানির জড়িয়ে। ইতিমধ্যে অবশ্যই 100 দিনের ভিতর বলে কলে এই 100 দিনের ভিতর অবশ্যই আমার পার হয়ে গেল 100 দিন, কিন্তু চাওক 2024 চনের ভিতর তো কোনো কথা নাই, সকল স্কুললে পানি যাব সেটা আছেই, আমার গাইডলাইন পড়লে দেখব যে যান সরকারি অনুষ্ঠান আছে বা ক্লাব আছে নামঘর আছে তাকো পানি দিবলে কোয়া হয়েছে, সকল অনুষ্ঠানতে পানি দিবলে কোয়া হয়েছে, গতি 2024 চনের ভিতর তো যাবই, কিন্তু এটা বেলেগ একটা আকো প্রোগ্রামের জড়িয়ে কৈছে যে নহয় অহা 100 দিনের ভিতর অর্থাৎ জানুয়ারি 10 তারিখ মানের ভিতর আসলে সকল বিদ্যালয়তে বিগুটু পানি নিশ্চিত করবলে কোয়া হয়েছিল, যদিও আমি করবা নাইকিয়া ভারতের অন্যান্য জেলায়ও করবা নাইকিয়া, কারণ কিছু অসুবিধা কিছু আছে, কারণ প্রথমতে জরিপ করা তার প্রাককরণ প্রস্তুত করা ইত্যাদিকে আরম্ভ করে গোটেখিন কাম আমি করবলগিয়া হল, গতি আলটিমেটলি আমাক ভারত সরকারে আরো 31 মার্চলকে এই সময়সীমা বাড়াই দিছে, আর ইতিমধ্যে আমার জরিপ ইত্যাদি হয়ে গেছে, আর আপনাকে জানাবলে ভাল পাইছো যে ইতিমধ্যে ভারত সরকারে এই কামটার কারণে উপরকে 900 কোটি টাকার একটা অনুমোদন জানাইছে যাতে স্কুলবিলাকত আমি পাইপর জড়িয়ে খাওয়া পানি যোগান ব্যবস্থা দিব পারো। হয় আপনার আচ্ছা সময় প্রায় শেষ হল, যেগুলি শ্রোতায় গোস্বামী ডাঙরে ফোন করেছিলেন, গতি প্রসঙ্গক্রমে আমি নিশ্চয় উল্লেখ করব পারো যে এবার বাজেটত জল জীবন মিশন আরবান নগর অঞ্চলের কারণে জল জীবন মিশন ঘোষণা করেছে, কিন্তু গতি আমি পরবর্তী সময় বাদ নিশ্চয় যে গুয়াহাটির দরে যত যত পানির খাওয়া পানির সমস্যা হয়েছে গুয়াহাটির বাকি আমি যাতে জল জীবন সান্তনা মানে নিজের মধ্যে এটা কনফিডেন্স আনব লাগে, আরবান 2025 চনলকে দিছে এবছর দেরিকে আরম্ভ হওয়ার কারণে এই 2025 চনের ভিতর এটা আরবানের মানুষখিন অন্তত কোনোবা ফালের হলেও লাভ করে। আজি আমার সময় শেষ হল, অনুষ্ঠানত সহযোগিতা আগবার আমার সহযোগী অপূর্ব মালিলে ধন্যবাদ জ্ঞাপন করল, শ্রীযুত শইকীয়া ডাঙরিয়া পুনৰ আপোনালৈ ধন্যবাদ জনাইছো, ধন্যবাদ দৃষ্টিবাদ অনুষ্ঠানের ইয়াতে সামৰি মাৰিলো, ধন্যবাদ।
ইমান পৰে ফোন ইন দৃষ্টিপাত অনুষ্ঠানটি শুনিলে সমল ব্যক্তিরূপে উপস্থিত আছিল অতিরিক্ত মুখ্য অভিযন্তা চিরঞ্জীব শইকীয়া, অনুষ্ঠানটির আঁত ধরিলে মানস প্রতিম শর্মায়। এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু।